আসলে কবলে বা জালিমুখ এখন পর্যটন ক্ষেত্র হিসাবে গড়ি তুলিবলৈ যথেষ্ট এটা সম্ভাবনাপূর্ণ অঞ্চল। এই অঞ্চলত যেহেতু কৃষি প্রধান অঞ্চল, এই অঞ্চলত যদি আপোনাৰ গৰুখুটিৰ দৰে এখন প্রকল্প ইয়াত দিয়া হয়, তেতিয়া জালিমুখ অঞ্চলৰ যিসকল নিবনুৱা যুবক যুৱতী আছে সেইসকল সংস্থাপিত হোৱাৰ লগতে চৰকাৰ তথা অঞ্চলটোৰ এটা উন্নয়নৰ এটা মুখ আমি দেখিবলৈ পাম। গতিকে আমি মাননীয় উপায়ুক্ত মাননীয় মুখ্যমন্ত্রী মহোদয়ক এটা অনুরোধ জনাব বিচাৰিছোঁ যাতে পর্যটন বিভাগে আৰু মাননীয় মুখ্যমন্ত্রী মহোদয়ে লগতে জিলা উপায়ুক্ত সেইখন ক্ষেত্রভিত্তিক পৰিদৰ্শনৰ পিছত যিটো এটা ৰিপৰ্ট দিয়া হৈছিলে তাৰ ভিত্তি কৰি জাজিমুখ যাতে এখন পর্যটন ক্ষেত্র হিসাবে গঢ়ি তোলে, লগতে গৰুখুটিৰ নিচিনা এটা প্রকল্প দি জাজিমুখবাসীর লগতে অসমবাসীক যাতে জাজিমুখখন চিনি পায় তাৰ ক্ষেত্রত মুখ্যমন্ত্রী মহোদয়ে কিয় পদক্ষেপ লব বুলি আমি আশাবাদী। জাজিমুখ জাজিমুখ জাজিমুখত কেতিয়াবা জোনাক নামেনে সেউজীয়া সেউজীয়া, সঁচাকৈ জাজিমুখ এনেকুৱা এডোখৰ জেগা যিডোখৰ জেগাক লৈ আমি বহুত সপোন দেখিব পাৰোঁ। ইমান এটা মানে এটা কৃষিভিত্তিক অঞ্চল, এই অঞ্চলত যদিও বানপানীয়ে প্ৰত্যেক বছৰে ৰাইজক বহুত ক্ষতিগ্ৰস্ত কৰে, তথাপি ইয়াত বহুত সম্ভাৱনা জীয়াই আছে। কাৰণ অলপ দিনৰ আগতে আমাৰ এটা লেখা আমাৰ অসমৰ প্ৰতিদিনত প্ৰকাশ হৈছিল, সেই প্ৰকাশ কৰা লেখাৰ ওপৰত ভিত্তি কৰি আমাৰ উপায়ুক্ত মহোদয়ে আমাকে লগত লৈ এই অঞ্চল পৰিভ্ৰমণ কৰিছিল। এই অঞ্চলত পৰিভ্ৰমণ কৰি তেওঁ দেখা পালে যে চৰাই যিটো আমাৰ কেতেকী উদ্যান আছে, কেতেকী উদ্যান তেওঁ পৰিভ্ৰমণ কৰে। তাৰপৰা ইয়াত যিটো আমি দুগ্ধ প্ৰকল্প আমি ইয়াত ল'ব পাৰোঁ, খেতিভিত্তিক আমি অন্য কিছুমান প্ৰকল্প আমি ল'ব পাৰোঁ। যিটো প্ৰকল্প ল'লে এই জাজিমুখ অঞ্চলেই নহয় গোটেই যোৰহাট জিলাৰ বহুত নিবনুৱা সংস্থাপন হ'ব পাৰিব। তাৰপৰা দেখা যায় যে আমি যদি সেই গৰুখুটি প্ৰকল্পৰ কথা আমি এইটো কাৰণে আনিব বিচাৰিছোঁ, গৰুখুটি প্ৰকল্পত এতিয়াও প্ৰায় 1500-1600 লোক সংস্থাপিত হৈ আছে। গতিকে ইয়াত যিহেতু ঘাঁহৰ পৰা আদি কৰি গৰুৰ যিখিনি খাদ্য বা মহৰ যিখিনি খাদ্য ইয়াত সম্পূৰ্ণৰূপে ইয়াত আমি পোৱা যায়। গতিকে গৰুতকৈ যদি আমি মহৰ পৰা আমি যিখিনি গাখীৰ উৎপাদন হয় গতিকে সেইটো খৰচ কম। গতিকে এইবিলাক যদি আমি প্ৰকল্প ল'ব পাৰোঁ হয়তো চৰকাৰ বিশেষভাৱে আৰ্থিকভাৱে প্ৰভাৱ মানে লাভৱান হ'ব। আপোনালোকৰ জিলা উপায়ুক্ত মহোদয় আহিলে ক্ষেত্ৰভিত্তিক পৰিভ্ৰমণ, সেই সম্পৰ্কত আপুনি কি ক'ব? ডিচি ছাৰ আমাৰ লগত আহিছিলে, আহি পেলাই গোটেই জাজিমুখ পৰিভ্ৰমণ কৰিলে, তেওঁ স্থানীয় বহুত মানুহৰ সৈতে কথাও পাতিছে। তেওঁ এটা কথা কৈছে যে জাজিমুখখন সঁচাকৈ তেওঁ এনেকুৱা নহয় যে অকল বানপানী যিটো স্থায়ী সমস্যা সমাধান কৰাৰ কথাও তেওঁ উল্লেখ কৰিছে, আৰু লগতে ইয়াত কিবা প্ৰকল্প স্থাপন কৰিব পাৰি নেকি তেওঁ সেইটোৰ ওপৰতো মানে বিভিন্ন ব্যক্তি লগ ধৰি পেলাই তেওঁ মানে ইয়াত সম্ভাৱনা দেখা পাইছে, ইয়াত সম্পূৰ্ণ সম্ভাৱনা দেখা পাইছে। জাজিমুখৰ এজন স্থানীয় যুৱক হিচাপে আমি সঁচাকৈ বৰ বানাক্ৰান্ত অঞ্চল জাজিমুখ এখন আৰু পিছপৰা অঞ্চল, আৰ্থিকভাৱেও বৰ স্বচ্ছল নহয় কাৰণ বছৰি বানে ডুবাই থৈ যায়। গতিকে কিন্তু আমি আৰ্থিক দিশত আমি কৃষি আৰু গৰু ম'হ এইবিলাকৰ ওপৰত নিৰ্ভৰ কৰি থাকোঁ। গতিকে আমি যাতায়াতী ব্যৱস্থাটো আমাৰ সুচল নহয়, এই আপোনালোকে দেখিছে আমি এখন টুলুঙা নাৱৰে যাতায়াতী ব্যৱস্থা আজি যোগে যোগে কৰি আছোঁ।
চৰকাৰ আহে আৰু যায়। গতিকে আমি বাৰম্বাৰ অনুৰোধো কৰিছোঁ যে দলং এখন দিয়ক। গতিকে উন্নয়ন হৈছে অসমত বহুত জেগাত, জেগাতো হৈছে। আমি নকওঁ যে কোনো এখন চৰকাৰক আমি বেয়া বুলি ক'বলৈ নাযাওঁ, সব জেগাত হৈছে। যদিও আমি জাজিমুখৰ ফালে যদি অকণমান দৃষ্টিগোচৰ দিয়া যায়, আপোনালোকৰ বৈদ্যুতিন মাধ্যমৰ দ্বাৰা আপুনি ফ'কাচ কৰি দিয়ক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, বিভাগীয় জলসম্পদ মন্ত্ৰী ডাঙৰীয়াক বা বিভাগীয় মন্ত্ৰী মহোদয়সকলক, যে কেনেদৰে থাকিলেই নহ'ব। গতিকে আমি আপোনালোকৰ দ্বাৰা জানিব পাৰিছোঁ যে আমাৰ ডি চি ডাঙৰীয়া সৰ্বেসৰ্বা তেওঁ এখন ডিষ্ট্ৰিক্টৰ, তেওঁ আহি পেলাই ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰিছে। গতিকে আমাৰ পশুপালনৰ যোগেদি আৰু কৃষিৰ যোগেদি আমি আমাৰ আৰ্থিকভাৱে আমি থনকিয়াল হ'ব বিচাৰোঁ। গতিকে তেনে যদি পদক্ষেপ লৈছে, আমি মাননীয় ডি চি মহোদয়ক আমি বহুত ধন্যবাদ জনাইছোঁ আৰু বিভাগীয় মন্ত্ৰী মহোদয়সকলেও আহি পেলাই তদানীন্তন তৰস্মিন তদন্ত কৰি পেলাই আমাক আৰ্থিকভাৱে স্বচ্ছল আৰু সুচল যাতায়াতী ব্যৱস্থা কৰি দিয়ে, তাৰ আমি কামনা কৰিছোঁ। আমি বছৰ বছৰ জুৰি আহ্বানো জনাইছোঁ, আমি যাতায়াতী ব্যৱস্থাটো আমি সুচল কৰি দিয়ে এখন দলং এখন নিৰ্মাণ হ'ব হ'ব বুলি আমি বাৰে বাৰে আমি আশাবাদী আশাত বন্দী কৰি ৰখাইছে। আমাক একচুৱেলি আমাক জুলুঙাত বন্দী কৰি ৰখাইছে, কিন্তু এতিয়ালৈকে কোনো এখন চৰকাৰে ডিম দলং এখন দি আছোঁ, ক্ষেত্ৰভিত্তিক অধ্যয়নো কৰে, কিন্তু দলংখন হৈ নাযায়। আজি আমি আপোনালোকৰ বৈদ্যুতিন মাধ্যমৰ দ্বাৰা আজি আপোনালোকক ধন্যবাদ নিদি আমি নোৱাৰি। গতিকে দলং এখন অনতি পলমে হোৱাই দিয়ক আৰু এখন পৰ্যটনস্থলী হয়। আমাৰ জাজিমুখখন বৰ বাৰে ৰখনীয়া সেউজীয়া এখন পৰিৱেশ আছে, গতিকে সেই পৰিৱেশক বা সেই মানুহবিলাকৰ প্ৰতি সদয় দৃষ্টি ৰাখক। আমাৰ মন্ত্ৰী মহোদয়ৰ ওচৰত এয়াই জাজিমুখবাসী ৰাইজৰ হৈ মই আটৰ অনুৰোধ জনাইছোঁ।